ৰাজ্যত হুৰহুৰাই বাঢ়িছে পিঁয়াজৰ দাম। শাক পাচলিও এতিয়া বিলাসী। উৎসত কমিলেও খুচুৰা বজাৰত নকমে মূল্য। সুবিধা লৈছে অসাধু ব্যৱসায়ী মধ্যভোগীয়ে। শাক পাচলি আৰু পিঁয়াজৰ বৰ্ধিত মূল্যই জলাকলা খুৱাইছে সাধাৰণ জনতাক। বজাৰত সৃষ্টি হোৱা মূল্যবৃদ্ধিৰ ফলত বাজেটত প্ৰভাৱ পৰিছে মধ্যবিত্ত আৰু দৰিদ্ৰ লোকৰ। নিত বৃদ্ধি পাইছে পিঁয়াজৰ দাম। সোমবাৰে গুৱাহাটীৰ বজাৰত পিঁয়াজৰ মূল্য প্ৰতি কিলোগ্ৰামত 90 টকা। বজাৰভেদে এই দাম আকৌ বেলেগ বেলেগ। আনহাতে শাক পাচলিৰ বজাৰতো জুই চাই দাম। সাধাৰণ বন্ধাকবিৰ কিলো গুৱাহাটীৰ বজাৰত 40ৰ পৰা 50 টকা, ফুলকবি 50ৰ পৰা 60 টকা, উৰহি 70 টকা, বিলাহী 80 টকা। মুঠতে সাধাৰণ শাক পাচলিও এতিয়া খুচুৰা বজাৰত হৈ পৰিছে বিলাসী। পিছে উৎসৰ তুলনাত কেইবাগুণো চৰা দামত বজাৰত বিক্ৰী হৈছে এনে পাচলি। কিন্তু নীৰৱ নিৰ্বিকাৰ চৰকাৰ, প্ৰশাসন, যোগান বিভাগ। উৎসত দাম কম হোৱাৰ পিছতো কেৱল মধ্যভোগী আৰু অসাধু ব্যৱসায়ীৰ বাবে বজাৰত সৃষ্টি হৈছে অৰাজকতা। প্ৰশ্ন উত্থাপন হৈছে কেতিয়া সাৰ পাব প্ৰশাসন আৰু সংশ্লিষ্ট বিভাগে। ব্যুৰো ৰিপৰ্ট, ডিৱাই 365।